উদীয়মান অভিনেতা নাট্যকার পরিচালক লেখক নাথলৈ জিসফা ফিল্ম ফেস্টিভেল সিজন থ্রিত বেস্ট আর্ট ফিল্মৰ পুরস্কার। জামগুৰিহাটৰ উদীয়মান অভিনেতা নাট্যকার পরিচালক লেখক নাথে যোৱা 25 এপ্রিলত কলিকতাৰ হাওড়া শরত সদনত অনুষ্ঠিত হৈ যোৱা গ্রেট ইণ্ডিয়ান শর্ট ফিল্ম ফেস্টিভেল চমুকৈ জিসফা ফিল্ম ফেস্টিভেল সিজন থ্রিত তেখেতৰ চিত্রনাট্য সংলাপ আৰু পৰিচালনাৰে অন্ধকাৰৰ ধূসৰ মুখ নামৰ এখন এঘণ্টীয়া চুটি ছবিখনে বেষ্ট আৰ্ট ফিল্ম হিচাপে পুৰস্কাৰ লাভ কৰিবলৈ সক্ষম হৈছে। উক্ত চলচ্চিত্ৰ মহোৎসৱত শ্ৰীলংকা, উৰিষ্যা, বাংগালোৰ, বাংলাদেশ, মুম্বাই, তামিল, অসমকে ধৰি বিভিন্ন দেশ আৰু ৰাজ্যৰ ছবিসমূহে অংশগ্ৰহণ কৰিছিল। বিগত সময়ছোৱাত ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় বিভিন্ন চলচ্চিত্ৰ মহোৎসৱত অংশগ্ৰহণ কৰি অন্ধকাৰৰ ধূসৰ মুখ নামৰ ছবিখনে ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় আন বিভিন্ন চলচ্চিত্ৰ মহোৎসৱত শ্ৰেষ্ঠ পৰিচালক, শ্ৰেষ্ঠ বাস্তৱধৰ্মী ছবি, শ্ৰেষ্ঠ কাহিনী, শ্ৰেষ্ঠ শিশু অভিনেতা, শ্ৰেষ্ঠ থ্ৰিলাৰ ফিল্ম, শ্ৰেষ্ঠ প্ৰডাকশ্যন ডিজাইন, শ্ৰেষ্ঠ চিনেমেট'গ্ৰাফাৰ তথা অন্যান্য শিতানতো কেইবাটাও পুৰস্কাৰ বুটলিবলৈ সক্ষম হৈছিল। মাজনী, তুমি কি কাম কৰিলা মাজনী? সৰি বাবা, ইয়া আৱৰ্জনাবোৰক আমি আঁতৰাবলৈ। বৰ্তমান সময়ত গছ গছনি কাটি কাঠৰ চোৰাং বেপাৰ কৰা তথা আমাৰ আপুৰুগীয়া সম্পদ গড় হাতী আদি অন্যান্য বন্যজন্তুবোৰ হত্যা কৰি দাঁত খৰ্গ আদিৰ চোৰাং ব্যৱসায় কৰাসকলক আজিৰ নতুন প্ৰজন্মই নিজে যুঁজ কৰি কেনেকৈ পুলিচৰ হাতত গতাই দিবলৈ সক্ষম হয় এয়াই ছবিখনত দেখুওৱা হৈছে। লেখকনাথৰ চিত্ৰনাট্য সংলাপ আৰু পৰিচালনাৰে এল কে প্ৰডাকশ্যনৰ বেনাৰত নিৰ্মিত ছবিখনৰ সংগীত পৰিচালনা লেখকনাথ আৰু প্ৰীতম কাশ্যপৰ। লেখকনাথৰ ৰচনাৰে কাকুল বৰুৱা, লেখকনাথ, প্ৰাণমিত্ৰ বৰা, প্ৰীতম কাশ্যপৰ কণ্ঠৰ ছবিখনৰ শীৰ্ষক গীতটিয়ে ছবিখনৰ কিছু আভাস দিয়ে। ছবিখনৰ মুখ্য চৰিত্ৰত আছে দীপান্বিতা ডেকা, প্ৰাণমিত্ৰ বৰা, বিকাশ বৰা, স্বপ্নালী হাজৰিকা, লেখক নাথ, জ্যোতিপ্ৰসাদ শইকীয়া, প্ৰিঞ্জুম হাজৰিকা, ৰিতম চান্দিল্যকে আদি কৰি মুঠ প্ৰায় 30গৰাকী অভিনেতা অভিনেত্ৰীয়ে ছবিখনত অভিনয় কৰিছে। এই অভাজনৰ দ্বাৰা পৰিচালিত অন্ধকাৰ কৰমুখ নামৰ এখন্তীয়া ছবিখনে কলিকতাৰ গ্ৰেট ইণ্ডিয়ান শ্বৰ্ট ফিল্ম ফেষ্টিভেলত বেষ্ট আৰ্ট ফিল্ম হিচাপে পুৰস্কাৰ লাভ কৰিবলৈ সক্ষম হৈছে। বিগত সময়ছোৱাত এই ছবিখনে বেষ্ট ৰিয়েলিষ্টিক ড্ৰামা ফিল্ম, বেষ্ট থ্ৰিলাৰ ফিল্ম, বেষ্ট প্ৰডাকশ্যন ডিজাইন, বেষ্ট ডাইৰেক্টৰ আদি কৰি বিভিন্ন ফেষ্টিভেলত বিভিন্ন পুৰস্কাৰ লাভ কৰিবলৈ সক্ষম হৈছিল। উক্ত ফেষ্টিভেলটিত শ্ৰীলংকা, বাংলাদেশ, বাংগালোৰ, উৰিষ্যা, অসম, মুম্বাইকে আদি কৰি বিভিন্ন দেশ আৰু বিভিন্ন ৰাজ্যৰ কেইবাখনো ছবিয়ে অংশগ্ৰহণ কৰিছিল। বৰ্তমান সময়ত আমাৰ গছ গছনিবোৰ কাটি কাষ্টাং কৰি কাঠৰ বেপাৰ কৰা সেই চোৰাং ব্যৱসায়ীসকল তথা আমাৰ আপুৰুগীয়া সম্পদ গঁড়, হাতীৰ দাঁত আদি হত্যা কৰি তাৰ খৰ্গ দাঁতৰ চোৰাং ব্যৱসায় কৰাসকলক আজিৰ প্ৰজন্মই কেনেকৈ যুঁজ দি পুলিচৰ হাতত গতাই দিবলৈ সক্ষম হয় এয়াই আমাৰ ছবিখনত দেখুওৱা হৈছে। এই ছবিখনৰ লগত জড়িত সমূহ কৰ্মকৰ্তাকে মোৰ ফালৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ। লগতে ৰাইজৰ আশীৰ্বাদ পালে আমি আগলৈও এনেকৈ কাম কৰি যোৱা। অসমীয়া প্ৰতিদিন ডিজিটেল সংবাদ, জামগুৰিহাট।